Alright guys, good morning from Bongaigao and Kaliu Bongaigao pa Guwahati jua nohol to kali juntu scooter sabo kosil na pila SR 160 to ekhon aji paraga bhaite labo aji lua lua hoi gol mane actually ite lua khana nasile thake maybe dui edin bujot kintu jala dili hoi gol kali sabo kosil aji lua hoi gol to etia tat goi asu mane Bongaigao main town pabo na laga tar pa just চাপাগুড়ির পর জাস্ট 1 কিলোমিটারমান যাব লাগে শোরুম তো যে এপ্রিল ভেসপা একটা সেল করে তো তার এন্ড মো এটা ফার্স্ট টেকিং ডেলিভারি ভিডিও হয় মানে মোটরসাইকেল আজিলেকে কোনো মোটরসাইকেল মানে টেকিং ডেলিভারি ভিডিও বনোয়া নাই এই ফার্স্ট কারো বনাইছো কিন্তু মোটরসাইকেল বনোয়া নাই ঘরপা ওলাই অহা আজি 8টা দিন হল মানে ডে 8 আজি তো আর জানুয়ারি আজি 8 তারিখ মানে 1 তারিখ পর রাইড মারি আছো ন তো এনেকে আজি 8 তারিখ হলগে এন্ড বঙাইগাঁও থকা আজি চারি রাতি হল মানে চারিটা রাতে বঙাইগাঁও কটালো আজি গুৱাহাটী যাব লাগিব কিবা হলো অলপ লেট হয়ে যাবগে মানে ইভিনিং হয়ে যাব তেও গুৱাহাটী যাব লাগিব আজি থাকা নহব পরাগ ভাইটি আর আন্টি গোল আগতীয়াকে তাতে পরাগ যখন স্কুটার ন এখন লৈ গৈছে এন্ড হি আজি নতুন স্কুটার তা পুরা মন পুরা মানে বহুত এক্সাইটেড হয়ে আছে আজি এন্ড পরাগ আর মই এতিয়া আহি আছো পিছত লাহাই দিয়ে তো আহি পালো ভেসপা শোরুম মানে ভেসপা এপিলা দুইটা আর এইখানে খাও ভিতর যাও ওকে এপ্রিলৰ 160 কি এখন এছ আৰ হয় না ডেলিভাৰী লোৱা হৈ গ'ল দেন এতিয়া আমি যাম মানে ইয়াক পোৱালি চলাব নিদিয়ে এতিয়া আজি দিনটোৰ কাৰণে আজি দিন নহয় এতিয়া যোৱালৈকে আমি পোৱালি হৈছে নাই ক্লাছ 10 পাইছে এণ্ড ইয়াৰ পিছত আমি যাম যাৱা শ্ব'ৰুম যাম তাত গৈ কাৰণ ফটো উঠিম এইখিনি বহুত কি চলাবা তুমি চলাবা অঁ দে বহুত ব্লগিং কৰি আছোঁ তাৰ বহুত দিনৰ পিছত বহুত দিনৰ মূৰত আৰ এছ চলাম আজি এই বহুত গ্ৰাফিক্স মাৰি থোৱা আছে বাইকত কিবা কিবি বহুত কিবা কিবি লগাই থোৱা আছে মানে লুডেড ইয়াৰ ভিটিখনৰ গ্ৰাফিক্সটো আৰু ইয়াৰ চুজো একদম মিলিছে পূৰা কালাৰফুল চলো ৰ মই গৈ লওঁ ৰকে বঢ়িয়া বহুত দিনৰ মই আৰ এছ চলাইছিলোঁ লাষ্ট কেইটা চলাইছোঁ না 2020 জানুৱাৰীত চলাইছিলোঁ দেন 1 বছৰ পিছত চলাইছোঁ আজি প্ৰায় বহুত কিবা কিবি কৰিছে বাইকখনত আগফালে উইণ্ডশ্বিল্ড চেঞ্জ কৰিছে কিবা কিবি বহুত কিবা কিবি মানে গ্লাছ গেট পিছফালে দেখাই নাপায় প্ৰব্লেম হ'ব তো আহি পালোঁ যাৱা শ্ব'ৰুম ইয়াতে পাৰ্কিং কৰোঁ না অলপ অকলে ইয়াতে পাৰ্কিং কৰি দিওঁ অ'কে জাষ্ট যাৱা শ্ব'ৰুম পৰা ওলালোঁ নতুনকৈ অপেন কৰিছে 4 জানুৱাৰী য়েছ 4th of January 2021 কেইদিন হৈছে 5 দিনমান হৈছে চাগে 5 দিন হোৱা নাই 4 দিন হৈছে জাষ্ট আজি
কালি যত চা খাইলো তাত খাই লওঁ, মানে বাইকাস কেফে বঙাইগাঁও। তো সবে চিনি পায় এখন বঙাইগাঁও মানুহ, মানে ল'ৰাবিলাকে সবে চিনি পায় আৰু, আমাৰ বয়সৰ আমাতকৈ সৰু বয়সৰ ল'ৰাবিলাকে। তো ইয়াতে চাহ খাওঁ এতিয়া, বঢ়িয়া চাহ বনায় কিন্তু, বহুত বঢ়িয়া চাহ বনায়। মানে দুজন মানুহ আছে, এজন পিতা এজন পুত্ৰ। তো দুইজনে মজা চাহ বনায়। চাহ খালোঁ, তামোল খালোঁ, এতিয়া পৰাকৰ ঘৰত যাওঁ, দেন গুৱাহাটী যাম আৰু। আজি ইয়াত অহা নাই নে থাকা। অ'কে, ফাইনেলি চাৰিদিন পাঁচদিনৰ পিছত গুৱাহাটীলৈ ওলাইছোঁ বঙাইগাঁৱৰ পৰা। চাৰিআলি থাকিলোঁ বঙাইগাঁৱত, আজি ওলাইছোঁ। এতিয়া যাওঁ বাইকাস কেফে, মানে যোনখনত চাহ খাওঁ এইকেইদিন থকাকেইদিন, য'ত য'ত চাহ খাইছিলোঁ। তো তাত যাওঁ এতিয়া, তাত যাব অবিনাশ। তো তাৰ পৰা অবিনাশ মূলত যাব 30 কিলোমিটাৰমান, মানে তাৰ ঘৰ অলপ আঁতৰত, কি বা নাম আছিলে পাহৰি গ'লোঁ। চাহ নাখাওঁ নেকি? লাষ্ট চাহ খাই দি ন। চব খাৱা পোফ, চব পোফ। এফালে গুচি যাওঁ, ৰং চাইডে গুচি যাওঁ। এইডোখৰ কোনে ঘূৰিব না? ঐ বাই বাই, নহ'লে চল লগ পাম। বাই বাই, খুদা হাফিজ। হে এই যাওঁ একদম টাইমত। অঁ যাওঁ, বহুত ৰখিলোঁ ইয়াত, আধা ঘণ্টামান ৰখিলোঁ, আধা ঘণ্টা ৰখিলোঁ। বাই বাই। অঁ ঐ চেনিজ পেট থাকি আহিলে হেৰিয়ত, ঐ চেনিজ পেট থাকি আহিলে টেবুলত। অঁ এই ক'ত গ'ল? অ'কে, ইয়াৰ পৰা ওলালোঁ চাহ খাইখিনি বঢ়িয়াকৈ। এন সৰুভাগলৈকে এই যাব মোৰ লগত, দেন তাৰ ঘৰ তাতে, তাৰপৰা সি গুচি যাব। মুখত না ডেৰ কেইটা নোমখিনি সোমাই সোমাই যায়, এনেকুৱা অশান্তি। আৰু আহি পালোঁ সৰুভাগ, এইখিনি তামোল খালোঁ লগকেইজনৰ লগত বঢ়িয়াকৈ, দেন ওলাই যাম গুৱাহাটী। গুৱাহাটী আছে 80 কিলোমিটাৰ, আৰু টাইম 6:30 মান হৈ গ'ল। তো আৰু এঘণ্টা বা 1 ঘণ্টা 30 মিনিটৰ ভিতৰত পাব লাগে গুৱাহাটী। 5 জানুৱাৰীত আহি পোৱা মানুহ, আজি কিমান তাৰিখ হ'ল? 8 তাৰিখ হ'ল, মানে 3 দিন লেট। তো আহি পালোঁ নিউ শৰাইঘাট ব্ৰিজ, আৰু নিউ নহয় এখন, এখনেই নিউ, এখন এখন অল পুৰণা। তো আহি পালোঁ শৰাইঘাট ব্ৰিজ, দেন গুৱাহাটী পালোঁ জাষ্ট। দুইটা সমানত যা, মানে আমাক চাইডে নিদি, অঁ দিলি না এতিয়া। মই যাব লাগে পাঞ্জাবাৰী, কিন্তু মই খানা পাৰ্টি ঘূৰি যাম। জয়নগৰতে যাব পাৰিলোঁ, কিন্তু সেইপিনে নাযাম, বহুত জাম লাগে। তো ডাইৰেক্ট মই চায়েন্স মিউজিয়াম হৈ যাম, মানে জামত ফচিব নবও মন নাই মোৰ, চিধা যাম। আৰু নাইটটো মাৰি বহুত ভাল লাগিলে, আজি 8 নম্বৰ দিন আছিলে, লাষ্ট ডে আছিলে ৰাইডটো, মানে এইটো ৰোড ট্ৰিপটো আৰু, মানে কোনো আনপ্লেন, একো প্লেনিঙে কৰি জানাই। প্ৰথমতে ওলালোঁ ছিকিম, দেন তাৰপিছত ছিকিম ঘূৰি আহিলোঁ গেংটক, তাৰপিছত আহিলোঁ তোমাৰ বঙাইগাঁও। বঙাইগাঁওটো বহুত জেগা ফুৰিলোঁ, তো অলৰেডি ব্লগবিলাক চালাই, দেন তোমাৰ আজি লাষ্ট আছিলে 8 নম্বৰ দিন। আৰু এটা কথা ক'ব পাহৰি গৈছিলোঁ, মই এবাৰ ইঞ্জিন অইলটো লিকুইড অইল ইউজ কৰিছোঁ, বহুত ভাল পাৰফৰ্ম পাইছোঁ, বহুত মানে স্মুথ পাইছোঁ। আনকি গিয়াৰকেইটা শ্বিফটিং কৰোঁতে গম পাই গৈছোঁ, মানে আগতকৈ যে অলপমান স্মুথ হ'ল বাইকখন, ফিল কৰিছোঁ মানে, সেইটো ভাল লাগিল। 4 ৰাতি থাকিলোঁ গোৱালপাৰাত, আৰু চৰি গোৱালপাৰা নহয় বঙাইগাঁৱত। এণ্ড আকৌ এদিন যাব লাগিব সোনকালে, মানে 2-3 মাহমানৰ ভিতৰত, মানে তাত কেম্পিং কৰিব যাম। এতিয়া কিবা নাককাটি হিলছ আছে ন, নাককাটি হিলছ যাম, নহ'লে ভাঙা পাহাৰ যোনটো কালি গৈছিলোঁ ন, সেইটোত যাম। এটা মজা জেগা, এটা কেম্পিং কৰিব যাব লাগিব একদিন বঢ়িয়াকৈ। এইটো বছৰ প্ৰথম যোনটো ভিডিঅ' বনাইছিলোঁ, মানে লখিমপুৰটো 1 তাৰিখে যোনটো বনাইছিলোঁ, মানে লখিমপুৰটো বাদলিপাৰা, এইটো কোৱালিটি বহুত বেয়া হ'ল, মানে
ফোনত এডিট কৰিছিলোঁ এডবি ৰাছ এডবি ৰাছ এডিট কৰিবলৈ ভাল কিন্তু একদম ইজি কিন্তু কোৱালিটি নিদিয়ে ভাল কোৱালিটি নিদিয়ে ইমানটা যোনটো কোৱালিটি গোবৰত থাকে ন সেইটো কোৱালিটিয়ে নিদিয়ে কিন্তু পি চি ভাৰ্চনটো ভাল মই মোবাইলৰ ভাৰ্চনটোত কৰিছিলোঁ ফোনত ভাল এটা গেমিং লেপটপ ল'ব লাগিব মানে এডিটিং কৰিবলৈ তেতিয়া টেনশ্যন নাই মানে ডেইলি ব্লগ ডেইলি দি যাব পাৰিম মই কাৰণ এডিটিং কৰিবলৈ মোৰ একদম টাইম নালাগে মোক খুব বেছি লাগিলে 2 ঘণ্টা লাগে এটা ব্লগত মানে এটা ৰ ব্লগত কাৰণ মই ব্লগটো ব্লগবিলাকত মই কালাৰ বহুত কালাৰত মানে অলপ ধ্যান দিওঁ মানে যোনটো মোৰ এটা চেনেল আছে ন অগ্নি গগৈ বুলি জাষ্ট বেছি নাই সৰু চেনেল একদম সৰু চেনেল 3টা ভিডিঅ' দিছোঁ তো সেইটো চেনেলৰ ভিডিঅ'বিলাক কোৱালিটি চালে গম পাবা বহুত মানে তাত ধ্যান দিছোঁ মানে এবাৰ তো এইটোতো লাহে লাহে ধ্যান দিছোঁ মানে কোৱালিটিত কোৱালিটি মানে কালাৰটো কালাৰ কাৰেকশ্যনটো মানে চিনেমেটিকতো কালাৰ মই কাৰেকশ্যনটো কৰোঁৱেই ভালকৈ আৰু ইটোতো মই কৰিব ট্ৰাই কৰিছোঁ ভালকৈ ভাল নহয় বাৰু দেই ট্ৰাই কৰিছোঁ যিমান পাৰোঁ দেন আহি পালোঁ পাঞ্জাবাৰী বাঘবাৰীটোত সোমালোঁ জাষ্ট পালোঁ ৰুম তো আহি পালোঁ ছানৰাইজ পইণ্ট বঢ়িয়া বহুত দিনৰ মূৰত মানে 8 দিনৰ মূৰত 8 দিন নহয় 5 দিনৰ মূৰত চৰি